নমস্কাৰ, কৃষ্ণকান্ত সন্ধিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিদ্যায়তনিক অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আলোচনা কৰিব লোৱা বিষয়টি হৈছে বিদ্যুৎ আৰু চুম্বকৰ মৌলিক ধাৰণা। এই বিষয়টি আমাৰ ডিপ্ল'মা পাঠ্যক্ৰম কম্পিউটাৰ হাৰ্ডৱেৰ এণ্ড নেটৱৰ্কিঙৰ প্ৰথমটি পাঠ্য বিষয় বেচিক ইলেক্ট্ৰিচিটি এণ্ড ইলেক্ট্ৰনিক্সৰ অন্তৰ্ভুক্ত প্ৰথমটি অধ্যায়। এই অধ্যায়ত সন্নিৱিষ্ট থকা মূল বিষয়বস্তুকেইটা হ'ল ইলেক্ট্ৰন তত্ত্ব, বিদ্যুৎ আৰু বৈদ্যুতিক আধান, বিদ্যুৎ প্ৰৱাহৰ সময়ত ল'বলগীয়া নিৰাপদ বিধি ব্যৱস্থাসমূহ, বিভিন্ন ধৰণৰ ছুইচেছ, চুম্বক আৰু শেষত কিছুমান সচৰাচৰ ব্যৱহাৰ হোৱা সঁজুলিৰ পৰিচয়। এতিয়া আহক আমি প্ৰথমতে ইলেক্ট্ৰন তত্ত্বৰ বিষয়ে আলোচনা কৰোঁ। বিদ্যুৎ আৰু বৈদ্যুতিক আধান অধ্যয়ন কৰিবলৈ হ'লে ইলেক্ট্ৰন তত্ত্বৰ বিষয়ে জনা প্ৰয়োজন আছে। ইলেক্ট্ৰন তত্ত্ব আলোচনা কৰিবলৈ হ'লে আমি ইয়াৰ লগত জড়িত কিছু উপাদানৰ বিষয়ে জানিব লাগিব। বিশেষ উপাদানকেইটা হ'ল পদাৰ্থ, অণু আৰু পৰমাণু। পদাৰ্থ হৈছে যাৰ ভৰ আৰু স্থিতি থাকে তাকে পদাৰ্থ বুলি কোৱা হয়। অৰ্থাৎ পদাৰ্থৰ ভৰ থাকে আৰু ই এটা নিৰ্দিষ্ট ঠাই দখল কৰে। সকলো পদাৰ্থ তিনিটা ভাগত ভগোৱা হয়, গোটা, জুলীয়া আৰু গেছীয়, অৰ্থাৎ ছলিড, লিকুইড এণ্ড গেছ। ইয়াৰ পিছত আমি চাওঁ মলিকিউল। যেতিয়া এটা পদাৰ্থ সৰু সৰু টুকুৰাত ভঙা হয় তেতিয়া এটা সময়ত এই পদাৰ্থটোক আৰু বিভাজন কৰিব নোৱাৰা হয়। যদি তথাপিও আমি পদাৰ্থটোক বিভাজন কৰোঁ তেতিয়া পদাৰ্থটোৰ ধৰ্ম, নিজস্ব ধৰ্ম অটুট নাথাকে। এনে অৱস্থাত যেতিয়া পদাৰ্থটো নাভাঙিলে পদাৰ্থটোৰ সকলো ধৰ্ম অটুট থাকে, সেই ক্ষুদ্ৰ অংশখিনিক কয় অণু অৰ্থাৎ মলিকিউল। সকলো পদাৰ্থ এনেধৰণৰ গঠিত অণুৰ দ্বাৰা গঠন হয়। ইয়াৰ পিছত চাওঁ পৰমাণু অৰ্থাৎ এটম। যেতিয়া এটা অণুক পুনৰ বিভাজন কৰা হয় তেতিয়া সৃষ্টি হোৱা ক্ষুদ্ৰ ক্ষুদ্ৰ কণাবোৰক পৰমাণু বুলি কোৱা হয়। পৰমাণু এটাৰ ধৰ্ম পদাৰ্থটোৰ নিজস্ব ধৰ্মৰ লগত একে নহয়। অৰ্থাৎ পৰমাণুৰ নিজস্ব ধৰ্ম সেই পদাৰ্থটোৰ ধৰ্মৰ লগত পৃথক হয়। সকলো পদাৰ্থ এনেধৰণৰ গঠিত পৰমাণুৰ দ্বাৰা গঠন হয়। এটা পৰমাণুৰ তিনিটা মৌলিক উপাদান থাকে, সেইকেইটা হৈছে প্ৰট'ন, নিউট্ৰন আৰু ইলেক্ট্ৰন। পৰমাণু এটাৰ কেন্দ্ৰত থকা অংশক নিউক্লিয়াছ বুলি কোৱা হয়। এই নিউক্লিয়াছত প্ৰট'ন আৰু নিউট্ৰন থাকে। পৰমাণু এটাৰ সম্পূৰ্ণ ভৰ নিউক্লিয়াছত থাকে। প্ৰট'ন সদায় ধনাত্মক আধানযুক্ত হয় আৰু ইলেক্ট্ৰনসমূহ সদায় ঋণাত্মক আধানযুক্ত হয়। আৰু প্ৰট'ন নিৰপেক্ষ বা আধানযুক্ত নহয়। এতিয়া এটা পৰমাণুত প্ৰট'নৰ ধনাত্মক আধান আৰু ইলেক্ট্ৰনৰ ঋণাত্মক আধান সমপৰিমাণৰ থাকে। প্ৰট'ন আৰু ইলেক্ট্ৰনৰ সংখ্যা পদাৰ্থটোৰ ওপৰত নিৰ্ভৰ কৰে। ভিন্ন পদাৰ্থৰ বাবে প্ৰট'ন আৰু ইলেক্ট্ৰনৰ সংখ্যা ভিন্ন হয়। এতিয়া আমি এটা উদাহৰণস্বৰূপে হাইড্ৰোজেন এটমৰ গাঁথনি চিত্ৰত দেখুওৱা হৈছে। ইয়াতে হাইড্ৰোজেন এটমৰ এটা ইলেক্ট্ৰন আৰু এটা প্ৰট'ন থাকে। এই ইলেক্ট্ৰনটো নিউক্লিয়াছৰ চাৰিওফালে এটা নিৰ্দিষ্ট কক্ষত গতি কৰি থাকে। ঠিক তেনেদৰে এটা কাৰ্বন এটমৰ ছটা ইলেক্ট্ৰন আৰু ছটা প্ৰট'ন থাকে। এই ছটা ইলেক্ট্ৰন দুটা কক্ষপথত নিউক্লিয়াছৰ চাৰিওফালে গতি কৰি থাকে। প্ৰথমটি কক্ষত দুটা ইলেক্ট্ৰন আৰু পিছৰ কক্ষত চাৰিটা ইলেক্ট্ৰন থাকে। এতিয়া এটা পৰমাণুৰ কক্ষত উচ্চতম ইলেক্ট্ৰনৰ সংখ্যা এটা সূত্ৰৰ সহায়ত গণনা কৰিব পাৰি, যিটো হৈছে E=2n². ইয়াতে n হৈছে কাউণ্ট অৱ দ্য অৰ্বিট, অৰ্থাৎ কেই নম্বৰ অৰ্বিটৰ আমি মেক্সিমাম ইলেক্ট্ৰন গণনা কৰিব খুজিছোঁ। যদি কক্ষপথটো বা অৰ্বিট 1 হয় তেতিয়াহ'লে মেক্সিমাম ইলেক্ট্ৰনৰ সংখ্যা 2 হ'ব। যদি কক্ষ 2 হয় মেক্সিমাম ইলেক্ট্ৰনৰ সংখ্যা 8 হ'ব। ঠিক তেনেদৰে তৃতীয় কক্ষৰ বাবে মেক্সিমাম ইলেক্ট্ৰনৰ সংখ্যা 18 হ'ব, চতুৰ্থ
অর্বিটর বাবে ম্যাক্সিমাম ইলেকট্রনের সংখ্যা 32 হব। এই সূত্রর দ্বারা আমি উচ্চতম ইলেকট্রনের সংখ্যা গণনা করব পারো। এই কক্ষবোৰক আমি কে এল এম এন আদি চিহ্নরেও চিহ্নিত করব পারো। যদি পরমাণু এটার বহি কক্ষত উচ্চতম ইলেকট্রনের সংখ্যাতকৈ বেছি ইলেকট্রন থাকে তেতিয়া সেই পরমাণুটো ঋণাত্মক আধানযুক্ত হয়, আৰু যদি উচ্চতম ইলেকট্রনের সংখ্যাতকৈ কম ইলেকট্রন থাকে তেতিয়াহলে সেই ধনাত্মক আধানযুক্ত হয়। এতিয়া আমি চাও বিদ্যুৎ আৰু বৈদ্যুতিক আধান। কিছুমান বস্তু যেনে গ্লাস, লেদার বা প্লাস্টিক আমি যদি কিছু সময় ঘঁহোঁ তেতিয়াহলে এই বস্তুবিধে কিছুমান সৰু সৰু কাগজৰ টুকুৰা বা তেনে ধৰণৰ পাতল বস্তু আকৰ্ষণ কৰিব পৰা ক্ষমতা পায়। উদাহৰণস্বৰূপে যেতিয়া এখন ফণীৰে আমি শুকান চুলি আঁচুৰোঁ বা ঊলৰে ঘঁহোঁ তেতিয়া এই সামগ্ৰীবিধে তেনে গুণসম্পন্ন হয়, অৰ্থাৎ আমি ক'ব পাৰোঁ যে সেই সামগ্ৰীবিধে আধানযুক্ত হৈ পৰে আৰু এই অৱস্থাকে বিদ্যুৎ বুলি কোৱা হয়। এই প্ৰক্ৰিয়া দুটা বিপৰীতধৰ্মী আধানৰ বাবে এনে প্ৰতিক্ৰিয়া হয় আৰু এই প্ৰতিক্ৰিয়াত কোনো ধৰণৰ মুক্ত ইলেক্ট্ৰনৰ বিচৰণ নঘটে আৰু এইদৰে সৃষ্টি হোৱা বিদ্যুৎ স্থিতি বিদ্যুৎ বুলি কোৱা হয়, অৰ্থাৎ ষ্টেটিক ইলেক্ট্ৰিচিটি বুলি কয়। আৰু এইবিধ বিদ্যুৎ যাক আমি ডাইনামিক ইলেক্ট্ৰিচিটি বা গতি বিদ্যুৎ বুলি কওঁ, এই গতি বিদ্যুতৰ ফলতে আমি আমাৰ চাৰিওফালে দেখা বিভিন্ন ধৰণৰ যতনৰ কাৰ্যক্ষম হয়। আগতে কৈ অহা হৈছে যে আধান দুই প্ৰকাৰৰ হয়, ধনাত্মক আধান আৰু ঋণাত্মক আধান। আৰু আধানৰ ইউনিট কুলম হয় আৰু এটা ইলেক্ট্ৰন চাৰ্জ ইকুৱেল টু 1.6×10⁻¹⁹ কুলম, অৰ্থাৎ এক কুলম চাৰ্জত আমি 6.25×10⁻¹⁸ ইলেক্ট্ৰন চাৰ্জ থাকে, অৰ্থাৎ এক কুলম চাৰ্জত 6.25×10⁻¹⁸ ইলেক্ট্ৰন চাৰ্জ থাকে। এতিয়া মুক্ত ইলেক্ট্ৰন আৰু বিদ্যুতৰ বিষয়ে আলোচনা কৰোঁ। যেতিয়া এটা পৰমাণুত বহি কক্ষত থকা ইলেক্ট্ৰনসমূহ নিউক্লিয়াছৰ সৈতে কম আকৰ্ষণত থাকে আৰু এই বহি কক্ষত থকা ইলেক্ট্ৰনসমূহক ভেলেন্স ইলেক্ট্ৰন বা আচ্ছাদিত ইলেক্ট্ৰন বুলি কোৱা হয়। মাজে সময়ে এই ভেলেন্স ইলেক্ট্ৰনসমূহ পৰমাণুটোৰ পৰা পৃথক হৈ ইটোমূৰৰ পৰা আনটোমূৰলৈ মুক্তভাৱে গতি কৰিব লয় আৰু এই গতি তীব্ৰ হ'লে আমি বিদ্যুৎ উৎপাদিত হোৱা বুলি কওঁ। এটা পৰিবাহী পদাৰ্থত এই মুক্ত ইলেক্ট্ৰনৰ গতি তীব্ৰ হয় আৰু এটা অপৰিবাহী পদাৰ্থত এই মুক্ত ইলেক্ট্ৰনৰ গতি নহয়, অৰ্থাৎ এটা কণ্ডাক্টৰত ইলেক্ট্ৰিচিটি অৰ্থাৎ কাৰেণ্টৰ উৎপাদন হয়। এতিয়া চিত্ৰত দেখুওৱা ধৰণে এটা পৰিবাহী পদাৰ্থৰ এটা পজিটিভ চাৰ্জ বা পজিটিভ বেটাৰী এটাৰ পজিটিভ টাৰ্মিনেল আৰু আনটো মূৰত নিগেটিভ টাৰ্মিনেল লগাওঁ তেতিয়াহ'লে এই ইলেক্ট্ৰনসমূহ নিগেটিভৰ পৰা পজিটিভলৈ ফ্ল' কৰিব আৰু কাৰেণ্ট উৎপাদিত হোৱা বিদ্যুৎ পজিটিভ টাৰ্মিনেলৰ পৰা নিগেটিভ টাৰ্মিনেললৈ গতি কৰিব আৰু কিমানখিনি কাৰেণ্ট গতি কৰিব সেই সংখ্যাটো আমি এই সূত্ৰটোৰ পৰা উলিয়াব পাৰোঁ, চি ইকুৱেল টু কিউ বাই টি। ইয়াতে কিউ হৈছে চাৰ্জ আৰু টি হৈছে টাইম। এতিয়া এক ছেকেণ্ডত যিমানখিনি আধানযুক্ত ইলেক্ট্ৰনৰ গতি হয় তাকে আমি ইলেক্ট্ৰিক কাৰেণ্ট বা বিদ্যুৎ বুলি কওঁ। ইলেক্ট্ৰিক কাৰেণ্টৰ একক হৈছে এম্পিয়াৰ আৰু চাৰ্জৰ একক কুলম, অৰ্থাৎ এম্পিয়াৰ ইকুৱেল টু চাৰ্জ পাৰ ছেকেণ্ড। এতিয়া আহক ইলেক্ট্ৰিক পটেনচিয়েল আৰু ভল্টেজ। কোনো এটা বস্তু আধানযুক্ত কৰিবলৈ হ'লে কিছু কাৰ্য সম্পাদন কৰিবলগীয়া হয়। আমি আগৰ উদাহৰণটো লওঁ, যেতিয়া ফণীখনেৰে ফণীওৱা হয় তেতিয়াহে তাতে আধানযুক্ত হয়। এনেদৰে আধানিত সামগ্ৰীয়ে কাৰ্য সম্পাদন কৰা সামৰ্থক বৈদ্যুতিক বিভৱ বুলি জনা যায়, অৰ্থাৎ ইলেক্ট্ৰিক পটেনচিয়েল। চ' ইলেক্ট্ৰিক পটেনচিয়েল কেন বি ডিফাইণ্ড এজ দ্য ৱৰ্ক ডান ফৰ চাৰ্জিং আ বডি টু ইউনিট চাৰ্জ। আৰু বৈদ্যুতিক বৈভৱৰ
সূত্রটো হৈছে ভি ইকুয়েল টু ডাব্লিউ বাই কিউ, এতে ডাব্লিউ হৈছে ৱৰ্ক ডান, কিমানখিনি কাৰ্য সম্পাদন কৰিব লগা হয়, আৰু কিউ হৈছে চাৰ্জ, গতিকে ভি ইকুয়েল টু ডাব্লিউ বাই কিউ, আৰু ইলেক্ট্ৰিক পটেঞ্চিয়েলৰ একক হৈছে ভল্ট। এতিয়া উদাহৰণস্বৰূপে আমি দুটা আধানযুক্ত বডি লওঁ, এ আৰু বি। ইয়াতে বি বডিটোৰ পটেঞ্চিয়েল বেছি এ বডিটোতকৈ। এতিয়া আমি যিহেতু সূত্ৰমতে পটেঞ্চিয়েল ইলেক্ট্ৰিক পটেঞ্চিয়েল ভি ইজুকুৱেল টু ডাব্লিউ বাই কিউ, অৰ্থাৎ ভি ইনভাৰ্চলি প্ৰপৰ্চনেল টু কিউ, মানে যেতিয়া কিউ চাৰ্জ বেছি হয় তেতিয়া বিভৱ কমে, গতিকে আমি ক'ব পাৰোঁ যে বি বডিটোৰ বিভৱ বেছি অৰ্থাৎ চাৰ্জ কম, গতিকে এৰ পৰা মুক্ত ইলেক্ট্ৰনসমূহ বিলৈ গতি কৰিব, অৰ্থাৎ বেছি চাৰ্জৰ বস্তুটোৰ পৰা কম চাৰ্জৰ বস্তুটোলৈকে গতি কৰিব, আৰু তাৰ ফলত সৃষ্টি হোৱা বিদ্যুৎ বিৰ পৰা এলৈ গতি কৰিব। গতিকে এই চিত্ৰত আমি দুটা ভিন্ন আধান বা বিভৱযুক্ত বস্তুৰ ইলেক্ট্ৰন আৰু বৈদ্যুতিক প্ৰৱাহৰ দিশ দেখুৱাইছোঁ। দুটা বস্তুৰ বিভৱৰ সমজোখৰ নোহোৱা পৰ্যন্ত সেই বস্তু দুটাৰ মাজত বিদ্যুৎ প্ৰৱাহ চলি থাকিব, আৰু যেতিয়াই তেওঁলোকৰ মাজৰ পটেঞ্চিয়েল ডিফাৰেঞ্চ নোহোৱা হ'ব তেতিয়া বিদ্যুৎ প্ৰৱাহিত বন্ধ হ'ব। এতিয়া চাওঁ আমি পাৱাৰ বা ক্ষমতা। পাৱাৰ আমি জুল পাৰ ছেকেণ্ড হিচাপে বুজাওঁ, অৰ্থাৎ পাৱাৰৰ একক বা ইউনিট হৈছে ৱাট। যেতিয়া এটা পৰিবাহী পদাৰ্থ পজিটিভ আৰু নিগেটিভ টাৰ্মিনেলত সংযোগ কৰা হয় তেতিয়া সেই পদাৰ্থটোৰ মাজেদি ইলেক্ট্ৰনৰ গতি আৰম্ভ হয় আৰু তাৰ ফলত বিদ্যুৎ প্ৰৱাহিত হয়। এতিয়া যেতিয়া ইলেক্ট্ৰনসমূহ মুভমেণ্ট হয় তেতিয়া তাতে তাপ শক্তিৰ উৎপন্ন হয়, আৰু এই তাপ শক্তিৰ মান আমি এপ্লাই কৰা ভল্টেজ আৰু কাৰেণ্টৰ ওপৰত নিৰ্ভৰ কৰে। এই তাপ শক্তিৰ ফলতে মুক্ত ইলেক্ট্ৰনসমূহ পৰমাণুটোৰ থকা আন কিছুমান পৰমাণুৰ লগত খুন্দা খায় আৰু তাৰ ফলত ঘৰখনৰ সৃষ্টি হয়, আৰু এনেদৰে সৃষ্টি হোৱা ঘৰখনক অতিক্ৰম কৰিবলৈ কাৰ্য কৰিব লগা হয়। ইলেক্ট্ৰন প্ৰৱাহৰ বাবে সৃষ্টি হোৱা এই কাৰ্যকে আমি ক্ষমতা বুলি কওঁ। ক্ষমতাৰ আন এটা সূত্ৰ হৈছে পাৱাৰ ইকুৱেল টু ভল্টেজ ইনটু কাৰেণ্ট। যদি আমি এক ভল্টৰ ভল্টেজ এপ্লাই কৰোঁ আৰু যদি তাৰ বাবে ওৱান এম্পিয়াৰ কাৰেণ্ট প্ৰডিউচ হয় তেতিয়া আমি ক'ব পাৰোঁ যে এক ৱাটৰ ক্ষমতা বা পাৱাৰ উৎপন্ন হৈছে। ইয়াৰ পিছত আহোঁ আমি শক্তি অৰ্থাৎ এনাৰ্জি। সৰলভাৱে এনাৰ্জি কাম কৰা সামৰ্থ্য বুলি কোৱা হয়। চ' এনাৰ্জি কেন বি ডিফাইণ্ড এজ আ কেপাচিটি টু ডু ৱৰ্ক। কোনো বস্তু বা উপাদানৰ দ্বাৰা যেতিয়া কাৰ্য সম্পাদন হয় তেতিয়া শক্তিৰ ৰূপত তাক মজুত কৰা হয়। ভালদৰে বুজিবৰ বাবে বিদ্যুৎ পৰিবাহী অৱস্থা বিবেচনা কৰি লোৱা হওক। যেতিয়া পৰিবাহীত শক্তি প্ৰয়োগ কৰা হয় তেতিয়া তাত তাপ উৎপাদন হয়, আৰু এই তাপেই এক প্ৰকাৰৰ শক্তি অৰ্থাৎ এনাৰ্জি বুলি কোৱা হয়। শক্তি সম্পাদিত কামৰ পৰিমাণ সমান, গতিকে শক্তিৰ একক সেই পৰিমাণৰ কামৰ সমান, অৰ্থাৎ শক্তিৰ একক বা কামৰ একক একেই, অৰ্থাৎ শক্তিৰ একক জুল। এতিয়া আমি প্ৰত্যক্ষ প্ৰৱাহ বা ৰূপান্তৰিত প্ৰৱাহৰ বিষয়ে আলোচনা কৰোঁ। যেতিয়া এটা কণ্ডাক্টৰৰ মাজত আমি এটা বৰ্তনী অৰ্থাৎ বেটাৰী সংযোগ কৰোঁ পজিটিভ আৰু নিগেটিভত এই দুই মেৰুত, তেতিয়া পজিটিভ মেৰুৰ পৰা নিগেটিভ মেৰুলৈ বিদ্যুৎ প্ৰৱাহ প্ৰবাহিত হয়, আৰু এই বিদ্যুৎ প্ৰৱাহ ওৱান ডাইৰেকশ্যনেল হয় আৰু ইয়াক আমি ডাইৰেক্ট কাৰেণ্ট বা প্ৰত্যক্ষ প্ৰৱাহ বুলি কওঁ। আৰু যেতিয়া আমি পৰিবাহীটোত যেতিয়া ভল্টেজ চ'ৰ্চটো অল্টাৰনেটিভ হয় অৰ্থাৎ পজিটিভ আৰু নিগেটিভ টাৰ্মিনেলটো এটা নিৰ্দিষ্ট সময়ৰ পিছত সলনি হৈ থাকে তেতিয়া প্ৰবাহিত হোৱা কাৰেণ্টক আমি অল্টাৰনেটিং কাৰেণ্ট অৰ্থাৎ ৰূপান্তৰিত প্ৰৱাহ বুলি কওঁ। ভল্টেজ চ'ৰ্চৰ পোলাৰিটিৰ ওপৰত প্ৰবাহিত হোৱা কাৰেণ্ট নিৰ্ভৰ কৰে। পজিটিভ পোলাৰিটিৰ বাবে আমি পজিটিভ কাৰেণ্ট পাম আৰু নিগেটিভ পোলাৰিটিৰ ক্ষেত্ৰত আমি নিগেটিভ কাৰেণ্ট পাম। এনেধৰণে সৃষ্টি হোৱা কাৰেণ্টক অল্টাৰনেটিং বা ৰূপান্তৰিত প্ৰৱাহ বুলি কোৱা হয়। শিক্ষাৰ্থীসকল, এতিয়ালৈকে আমি আলোচনা কৰা বিষয়কেইটা হৈছে ইলেক্ট্ৰন তত্ত্ব অৰ্থাৎ ইলেক্ট্ৰন থিয়ৰী,
ইলেক্ট্রন থিওরিত আমি পালো পদার্থ অণু আর পরমাণুর বিষয়ে আলোচনা করলো। ইয়ার পিছত আমি বিদ্যুৎ আর বৈদ্যুতিক আধানর বিষয়ে আলোচনা করলো। বিদ্যুৎ আর বৈদ্যুতিক আধানর ভিতর আমি ইলেকট্রিক চার্জ, ইলেকট্রিক পটেনশিয়াল, পটেনশিয়াল ডিফারেন্স, পাওয়ার, এনার্জি আর শেষত এসি আর ডিসি কারেন্টর বিষয়ে আলোচনা করলো। ইয়ার পিছর খণ্ডটি আমি সেফটি মেজার্স অর্থাৎ নিরাপদ বিধি ব্যবস্থার সম্পর্কে আলোচনা করি। নমস্কার।